আজি সভার সভাপতি মহোদয় আর আমার উচ্চ আচার সভায় সমিতি টুর্নামেন্টের আর আমার মুস্তিদ মানে আসলে হাঁহ কুকুরার ফার্ম আরম্ভ করেছো প্রায় দুই বছর হবই। এই সময়সত মানে এদিন বাইদেউর ওর গেছিল যে সমবায় সমিতির আন্ডারত রেজিস্ট্রেশন করিম বলে, কিন্তু একটা দালাল চক্রই মোক এনেকুৱা এটা ডিমান্ড করেছিল লাস্টত মই এৰি আহিবলগা হৈছিল। অবশেষত মই যিটো অল আসাম ভিত্তিক রেজিস্ট্রেশন সেইটো মই কৰিছোঁ। যে নহওক যে মই মেম যেহেতু ইয়াত উপস্থিত আছে, যে মেমৰ জৰিয়তে মই কৰিব বিচাৰিছোঁ যে আমাৰ পশ্চিম বেতবাৰী সমবায় সমিতিৰ আণ্ডাৰত কোনোবাই যদি হাঁহ কুকুৰা বতা চৰাই আদি পালন কৰিব বিচাৰে, তেন্তে মোৰ তৰফৰ পৰা যিখিনি প্ৰশিক্ষণ লাগে সেইখিনি মোৰ তৰফৰ পৰা আগবঢ়াম বুলি মই কথা দিছোঁ। আৰু যিকোনো ধৰণৰ হাঁহ মুৰ্গী বতা চৰাই যিকোনো ধৰণৰ পোৱালি যদি বিচাৰে তেন্তে মোৰ ফাৰ্মৰ পৰা পাব আপোনালোকক। আৰু যিখিনি প্ৰাথমিক ট্ৰেইনিঙৰ ব্যৱস্থা এইখিনি মই ফ্ৰীলি কৰি দিম। এই ক্ষেত্ৰত মোৰ লগত যোগাযোগ কৰিবলৈ মোৰ নাম হৈছে জামাল উদ্দিন আৰু মোৰ গাঁওখনৰ নাম হৈছে পুতলাতাৰি। তো বেছিভাগে মোক চিনি পায়। তো আশা কৰোঁ যদি আমাৰ মেমসকল আছে, ছাৰসকল আছে আৰু তেওঁলোকে যদি আমাক সহায় সহযোগিতা আগবঢ়ায় নিশ্চয় আমি তেওঁলোকৰ সহায় সহযোগিতা পালে আমি নিশ্চয় আৰু দীঘল আগবাঢ়ি যাব পাৰিম। আৰু আমাৰ ফাৰ্মৰ বৰ্তমান পৰিৱেশ যথেষ্ট উন্নত। আমাৰ বৰপেটা জিলাৰ ভিতৰত এটা সুনাম আছে, বিভিন্ন দূৰ দূৰণিৰ পৰা মোৰ ফাৰ্মৰ চাবলৈ আহে আৰু বিভিন্ন কথা অভিজ্ঞতা ল'ব বিচাৰে। আৰু আমি এইটো প্ৰথম ষ্টাৰ্ট কৰিছোঁ আমাৰ হাউলী কৃষি শিক্ষণ কেন্দ্ৰ আছে আৰু ডক্টৰ দেৱজিত কুমাৰ চৌধুৰী তেখেতৰ জৰিয়তে আমাৰ ফাৰ্মখন ষ্টাৰ্ট কৰা হৈছে। এতিয়া আমাৰ ফাৰ্মৰ 150টা হাঁহৰ জৰিয়তে ফাৰ্মখন আৰম্ভ কৰিছিলোঁ। এতিয়া তাৰ পৰা কণী উৎপাদন লগতে পোৱালি উৎপাদন লগতে ইনকিউবেটাৰৰ জৰিয়তে বিভিন্ন পোৱালি উৎপাদন এনেকৈ মোৰ ফাৰ্মখন বহুত গ্ৰ'থ হৈছে আৰু তাৰ পৰা মই ভালেখিনি উপাৰ্জন কৰি আছোঁ। বৰ্তমান এজন শ্ৰমিক নিয়োগ কৰিছোঁ আৰু এজন মোৰ মিছেছে সহায় কৰে আৰু মই নিজে এই তিনিজন ব্যক্তিৰ জৰিয়তে ফাৰ্মখন পৰিচালনা কৰি আছোঁ আৰু সেই হিচাপে আমি বৰ্তমান সময়ত ভালেখিনি উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ। আশা কৰোঁ যদি কোনো গোটৰ জৰিয়তে বা সমবায় সমিতিৰ জৰিয়তে কৰে তেন্তে মই যিকোনো প্ৰকাৰে সহায় সহযোগিতা আগবঢ়াম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ। এইখিনি কৰি মোৰ উত্তৰ সামৰিছোঁ। আজিকালি সমাজত ক'বলৈ গ'লে আৰ্থিক মানদণ্ড উন্নত কৰাৰ দিশে এইসকল আত্মসহায়ক গোটৰ জৰিয়তে এওঁলোকৰ লগতে সমাজৰ লগতে দেশৰ বহুত আৰ্থসামাজিক উন্নতিৰ দিশে গতি কৰিছে।